season, new beginning. পূৰ্বৰ সাফল্যৰ ধাৰা অব্যাহত ৰাখি পঞ্চম বৰ্ষৰ নৰ্থ ইষ্ট দিবাৰ বাবে সাজু প্ৰাইড ইষ্ট এণ্টাৰটেইনমেণ্টছ প্ৰাইভেট লিমিটেড। 28 জুলাইৰ পৰা আৰম্ভ হ'ব উত্তৰ পূবৰ সৰ্ববৃহৎ সৌন্দৰ্য প্ৰতিযোগিতা এংগেজ নৰ্থ ইষ্ট দিবা 2019ৰ অডিশ্যন। প্ৰাইড ইষ্ট এণ্টাৰটেইনমেণ্টছৰ উদ্যোগত উত্তৰ পূবৰ যুৱতীৰ সৌন্দৰ্য আৰু মেধাৰ সন্ধানৰ বাবে এইবাৰো কৰা হৈছে মহা আয়োজন। পূৰ্বৰ দৰে এইবাৰো শীৰ্ষ 20গৰাকী সুন্দৰীৰ মাজৰ পৰা নৰ্থ ইষ্ট দিবাৰ মুকুট পিন্ধা সুন্দৰীয়ে পোনপটীয়াভাৱে মিছ দিবা 2020ৰ টপ ফাইনেলিষ্টত স্থান লাভ কৰিব। প্ৰথম আৰু দ্বিতীয় ৰাণাৰ্ছ আপে মিছ ইণ্ডিয়া অৰ্গেনাইজেশ্যনে মুম্বাইত অনুষ্ঠিত কৰা মিছ দিবা 2020ৰ অডিশ্যন ৰাউণ্ডলৈ পোনপটীয়াভাৱে যাব পাৰিব। দেশৰ শীৰ্ষ ফেশ্বন বিশেষজ্ঞৰ জৰিয়তে প্ৰশিক্ষণ প্ৰদান কৰা হ'ব উত্তৰ পূবৰ সুন্দৰীসকলক। শুকুৰবাৰে হোটেল তাজ বিভান্তাত এক সংবাদমেল যোগে এই কথা সদৰি কৰিলে প্ৰাইড ইষ্ট এণ্টাৰটেইনমেণ্টছ প্ৰাইভেট লিমিটেডৰ CMD ৰিণিকী ভূঞা শৰ্মা আৰু নিউজ লাইভৰ চিফ মেনেজিং এডিটৰ সৈয়দ জাৰিৰ হুছেইনে। নৰ্থ ইষ্ট দিবাটো আমি আজি 5th টাইমৰ কাৰণে এতিয়া আৰম্ভ কৰিছোঁ আৰু এইটো এনেকুৱা এটা কনচেপ্ট লৈ আৰম্ভ কৰিছিলোঁ যে অসমত বহুত প্ৰতিভা আছিলে কিন্তু কিবা কাৰণে ৰাইট প্লেটফৰ্মটো তেখেতসকলে পোৱা নাছিলে। তেতিয়া প্ৰাইড ইষ্ট এণ্টাৰটেইনমেণ্টে ফেমিনা মিছ ইণ্ডিয়াৰ লগত একেলগে টাই আপ কৰি আমি এটা আৰম্ভ কৰিলোঁ যে আমাৰ যিবিলাক নৰ্থ ইষ্টৰ প্ৰতিভা আছে তেওঁলোকৰ লগত টাই আপ কৰি তেখেতসকলৰ গোটেই এণ্টায়াৰ টীম আহে, এগৰাকী মডেলক কি কি কোৱালিটিজখিনি লাগে বা কেনেকৈ তাহাঁতে আপডেট হৈ পেলাই কেনেকৈ এটা নেশ্যনেল লেভেলত যাব। প্ৰথম যোনগৰাকী উইনাৰ হ'ব মিছ ডিভা হ'ব, এংগেজ মিছ ডিভা 2019, তেওঁ ডাইৰেক্ট এণ্ট্ৰি পাব মিছ ইণ্ডিয়া অৰ্গেনাইজেশ্যনে অনুষ্ঠিত কৰা মিছ ডিভা 2020। আৰু দুইগৰাকী ৰাণাৰ আপ যি হ'ব ফাৰ্ষ্ট আৰু ছেকেণ্ড, তেওঁলোকেও এটা চান্স পাব, সুযোগ পাব মুম্বাইত গৈ এই একেটা কণ্টেষ্টত অডিশ্যন দিয়াৰ। চ' অৰ্থাৎ তিনিগৰাকীৰ কাৰণে এটা ডাঙৰ অপৰচুনিটি, সুযোগ বুলি ক'ব লাগিব। কেৱল সৌন্দৰ্য প্ৰতিযোগিতাই নহয় উত্তৰ পূবৰ চহকী সংস্কৃতি আৰু ঐতিহ্যক আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈ লৈ যোৱাৰ এক সুন্দৰ প্ৰয়াস নৰ্থ ইষ্ট দিবাৰ। মুগা দ্য গোল্ডেন থ্ৰেডছ অৱ আছামৰ জৰিয়তে অসমৰ মুগা শিল্পক এই সৌন্দৰ্য প্ৰতিযোগিতাৰ মাজেৰে লৈ যোৱা হৈছে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈ। উত্তৰ পূবৰ সৌন্দৰ্য প্ৰতিভাক আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত এখন প্লেটফৰ্ম দিয়াৰ বাবেই এই মেগা আয়োজন কৰা হৈছে বুলি মন্তব্য প্ৰাইড ইষ্ট এণ্টাৰটেইনমেণ্টছৰ CMD ৰিণিকী ভূঞা শৰ্মাৰ। কাৰণ পূৰ্বৰ 4টা বৰ্ষৰ বিজয়ী সুন্দৰীয়ে ইতিমধ্যেই ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত বিশেষ সুনাম দখল কৰিছে। আমাৰ যিগৰাকী নৰ্থ ইষ্ট ডিভাৰ উইনাৰ, তাহাঁতি কোনো অডিশ্যনত যাব নালাগে, দে আৰ ডাইৰেক্টলি গোয়িং ইন টু দ্য ফিনালে অফ দ্য টপ 20 অফ অল ইণ্ডিয়া মিছ ডিভা। আৰু তাৰপৰা আফটাৰ দেট ফ্ৰম দেয়াৰ দ্য লাইফ ষ্টাৰ্টছ, আৰু তাৰপৰা তাহাঁতৰ কেৰিয়াৰটো আৰম্ভ হয়। হোটেল তাজ বিভান্তাত আয়োজন কৰা এই সংবাদমেলত উপস্থিত থাকে যোৱা বৰ্ষৰ ফিয়ামা নৰ্থ ইষ্ট দিভাৰ বিজয়ী সুন্দৰী অনিন্দিতা কাকতি। অনিন্দিতা কাকতিয়ে ইয়ামাহা ফেচিনো মিছ ডিভা 2018ত দখল কৰিছে মিছ টেলেণ্টেড 2018ৰ সন্মান। নিজৰ সপোনক বাস্তৱ ৰূপ দিয়াৰ বাবে নৰ্থ ইষ্ট দিভাই কিদৰে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সহায় কৰে তাৰো কথা সদৰি কৰিলে সুন্দৰী অনিন্দিতাই। All I can say is that be authentic, be your real self, and whatever you feel like you need to express that, and that's what is going to show through your body language. So all the best to each and everyone aspiring models. So that's all I can say. উল্লেখ্য যে অহা 28 জুলাইৰ পৰা মহানগৰীৰ জ্যোতিচিত্ৰবনত আৰম্ভ হ'ব এংগেজ নৰ্থ ইষ্ট দিভা 2019ৰ অডিশ্যন আৰু গ্ৰুমিং। অহা 4 আগষ্টত গ্ৰেণ্ড ফিনালে অনুষ্ঠিত হ'ব এংগেজ নৰ্থ ইষ্ট দিভা 2019ৰ। কেমেৰা পাৰ্চন হিতেশৰ সৈতে ডেভিড বুঢ়াগোহাঁই, নিউজ লাইভ, গুৱাহাটী।